হেল্ল' গাইছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আজি আলোচনা কৰিম মেট্ৰিকত প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা সকলো ছাত্ৰ ছাত্ৰীক লেপটপৰ পৰিৱৰ্তে তেওঁলোকে লাভ কৰিব ষোল্ল হাজাৰ টকাকৈ মেট্ৰিক আৰু হাইমাদাছাৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে ফাৰ্ষ্ট ডিভিশ্যনত পাছ কৰিছে সকলো ছাত্ৰ ছাত্ৰীয়ে এইখিনি ধন লাভ কৰিব বা তেওঁলোকৰ বেংকৰ একাউণ্টত সেইখিনি ধন জমা হ'ব বা আগতে যিখন আনন্দৰাম বৰুৱা এৱাৰ্ড দিছিল আৰু সেইটোৰ পৰিৱৰ্তে এই বছৰ তেওঁলোকক ষোল্ল হাজাৰ টকাকৈ তেওঁলোকৰ বেংকৰ একাউণ্টত দিব বা কেতিয়া দিব আৰু যেতিয়া দিব সম্পূৰ্ণ জানিব পাৰিব বা তেওঁলোকৰ যেতিয়া লিষ্টখন আহিব তেতিয়া সম্পূৰ্ণ জানিব পাৰিব আৰু যিটো কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আৰু সেইখন বৈঠকত এইটো ঘোষণা কৰিছে অসমৰ মুখ্যমন্ত্ৰীয়ে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে বৰ্তমান বিভাগত উত্তীৰ্ণ হৈছে আৰু তেওঁলোকৰ কাৰণে আজিৰ এইটো ভিডিঅ' অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ তেওঁলোকে যেতিয়া গুগলত গৈ ছাৰ্চ কৰি দিব এয়াৰ্ড এইচ এল চি ফাৰ্ষ্ট ডিভিশ্যন আছাম টু থাউজেণ্ড টুৱেণ্টি টু বা তেতিয়া এই টুৱেভত আহিলে এনেকৈ সম্পূৰ্ণ দিয়া থাকিব বা যিসকল ট'টেল ফাৰ্ষ্ট ডিভিশ্যন হোল্ডাৰ ইয়াত দিয়া আছে কিমান পাছ কৰিছিল আৰু বাইছ হাজাৰ পাঁচশ পঁয়ষষ্ঠিজন ছাত্ৰ ছাত্ৰীক এইবছৰ ষোল্ল হাজাৰ টকাকৈ লাভ কৰিব ইয়াত সম্পূৰ্ণ দিয়া আছে আৰু যিটো কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আৰু মঙ্গলবাৰ দিনা আৰু যোৱা পাঁচ জুলাই তাৰিখে সেইখন কেবিনেট বৈঠকত সেইখন ডিচিশ্যন লৈছিল আৰু সেই সিদ্ধান্ত মৰ্মে এই বছৰ সকলো ছাত্ৰ ছাত্ৰীক আৰু লেপটপৰ পৰিৱৰ্তে এই ষোল্ল হাজাৰ টকাকৈ সকলো ছাত্ৰ ছাত্ৰী প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা মেট্ৰিক লগতে হাই মাদ্ৰাজৰ যিসকল ছাত্ৰ ছাত্ৰী প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিল আৰু তেওঁলোকে এইখন ধন লাভ কৰিব বা তেওঁলোকে কেতিয়া ধন লাভ কৰিব সম্পূৰ্ণ জানিব পাৰিব ইয়াৰ পিছত যেতিয়া সেইটোৰ জাননী আহিব সম্পূৰ্ণ জনাই দিম আৰু তেওঁলোকৰ যিটো মেৰিট লিষ্ট আহিব সম্পূৰ্ণ জানিব পাৰিব কোনসকলে পাব সেইটো কেনেকৈ চেক কৰিব লাগে সম্পূৰ্ণ নেক্সটত যেতিয়া আহিব ন'টিফিকেশ্যন সেইটোত বিৰত লাভ কৰিব আৰু এইখিনি আছিল আজিৰ কাৰণে